হাই প্ৰিয়ন কি খবৰ ভূটানী এটা স্পেচিয়েল বিৰাট মানে টেষ্টি ডিছ আজি বনালোঁ আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ ভূটানৰ এইটো নেশ্যনেল ডিছ হিচাপে বিবেচিত আৰু খুব টেষ্টি হয় বনাবলৈ একেবাৰে মানে ইজি কেৱল দুবিধ বস্তু হ'লেই ঘৰত পাচলিৰ দৰকাৰেই নাই যদি ঘৰত শাক পাচলি একো নাথাকে আৰু সময়ৰ অভাৱ তেতিয়াও মিনিটতে বনাই খাব পাৰিব খুব বেছি টেষ্টি বাৰু পলম নকৰাকৈ ৰেচিপিটোৰ মাজলৈ যাওঁ আহোঁ এয়া মই বিলাহী লৈ লৈছোঁ এনেকৈ মিহিকৈ কাটি ল'ম বহুত মিহিকৈ কাটিবলৈও দৰকাৰ নাই আৰু এটা আটাইতকৈ মানে আচৰিত কথাটো হ'ল কি এই ৰেচিপিটোত বহুত বেছি একো বস্তুৰ দৰকাৰ নাই কিন্তু দুটা বিশেষ ইনগ্ৰেডিয়েণ্ট নিদিলে এই যিটো ভূটানী ইমা দৎ বুলি কয় সিহঁত তেওঁলোকৰ ভাষাত এই কিন্তু ৰেচিপিটোৰ সেই টেষ্টটো নহ'ব দেই আৰু পিঁয়াজ কাটি লৈছোঁ এনেকৈ এই ৰেচিপিটোৰ আঁৰত এটা মোৰ কাহিনীও আছে আচলতে এইটো ভূটানী ডিছ বুলি মই এতিয়াহে গম পাইছোঁ কিন্তু মই মোৰ ল'ৰা তিনি বছৰমান হৈ থাকোঁতে এই ৰেচিপিটো মই বনাইছিলোঁ কিন্তু অকণমান আমাৰ অসমীয়া পদ্ধতিৰে ভূটানৰ বিশেষ সেই বস্তু মানে যিটো এই জলকীয়া যে মই কাটি আছোঁ সেই জলকীয়াটো মানে তেনেকুৱা বিশেষ জলকীয়া যিহেতু নাছিল সেইকাৰণে কিন্তু মই নজনাকৈ এই ৰেচিপিটো আগৰ পৰাই ট্ৰাই কৰি আহিছিলোঁ কেৱল অকণমান হালধি এড কৰি দিছিলোঁ মই মোৰ ৰেচিপিটোত আৰু আজিও মই তাকেই কৰিছোঁ অকণমান অসমীয়া ষ্টাইলেই কৰিছোঁ যদিও মই ভূটানী ডিছ বনাইছোঁ দেখিলেই নহয় বিলাহী পিঁয়াজ আৰু জলকীয়া কাটি ল'লোঁ এতিয়া পেন এখনত তেল অকণমান দি প্ৰথম পিঁয়াজখিনি দি দিলোঁ আৰু যিটো জলকীয়াৰ কথা কৈছোঁ তেখেতসকলৰ সেইটো ভূটানৰ বিশেষ স্পেচিয়েল এবিধ জলকীয়াই পায় আৰু তাৰ গোন্ধটো বহুত বেলেগ হয় আমাৰ ইয়াত যিহেতু নাই তথাপিও কিন্তু টেষ্ট একেই হ'ব সেই ইয়াৰ যিটো হিৰো ইনগ্ৰেডিয়েণ্ট বুলি ক'লোঁ গোটেই মানে ৰেচিপিটোৰ সেইটো দি দিলে একেই টেষ্ট ওলাব আৰু বিলাহীখিনি কাটি লোৱা দি দিলোঁ দি লৈ ইয়াতে নিমখ অকণমান এড কৰি দিছোঁ আৰু এইখিনিতে মই কৈছোঁ নহয় ইণ্ডিয়ান তৰকাৰ বুলিয়ে কয় নে অসমীয়া বুলিয়ে কয় মই হালধি অকণমান এড কৰি দিলোঁ আৰু এয়া মোৰ ওচৰত মিক্স চাৰ্ফচৰ মানে থাকেই কালেকশ্যন সেইকাৰণে মিক্স চাৰ্ফ দি দিছোঁ নাথাকিলেও আপোনালোকে নিদিলেও কথা নাই আৰু খুব কম সময়তে খুব বেছি টেষ্টিকৈ খাব পৰা এটা ডিছ দেই এয়া এতিয়া চাওক অকণমান মানে বিলাহীখিনি পমি গৈছে বহুত বেছি পমি যোৱাৰ দৰকাৰেই নাই ডিচটো ইমান ধুনীয়াকৈ মুলায়ম হৈ যাব ন ইয়াত এটা বিশেষ বস্তু আমি দি দিম আৰু এতিয়া পানী এড কৰি দিলোঁ সৰু ল'ৰা ছোৱালীৰ আটাইতকৈ প্ৰিয় খাদ্য হ'ব যদি আপোনালোকে এবাৰ সিহঁতক খুৱাব পাৰে জলকীয়া আৰু অকণমান কমাই দিব দৰকাৰ হ'লে আৰু এতিয়া সেইটোৱেই হ'ল যিটো স্পেচিয়েল বস্তুৰ কথা কৈছিলোঁ চীজ আজিকালি যিকোনো ষ্ট'ৰতে এভেইলেবল স্মাৰ্ট ষ্ট'ৰত হওক বা যিকোনো আমাৰ সাধাৰণ গেলামালৰ দোকানতো ফ্ৰিজত ৰাখি থকা থাকেই মানে চীজ আপোনালোকে শ্লাইজতো আনিব পাৰে এনেকৈ কিউবতো আনিব পাৰে কিউবত আনিলে এনেকৈ ৰুকি দিব লাগিব আৰু যদি শ্লাইজত আনে ওপৰত দি দিলে হৈ যাব একেবাৰে কমি যাব যিমান চীজ দিব পাৰি সিমানেই ভাল আৰু ইয়াতে মই যিটো তেখেতসকলৰ ভূটানী ফ্লেভাৰটো আনিবৰ কাৰণে এটা এক্সট্ৰা আৰু ইনগ্ৰেডিয়েণ্ট দি দিম সেইটো হ'ল যিটো আমাৰ পিজ্জাত দিয়া যে ছিজনিং অৰেগেনো অৰেগেন'টো য'তেই য'তেই পায় আজিকালি বটল এটা আনিলে বহুদিন যায় আপোনালোকে আনি ব্যৱহাৰ কৰিব পাৰে সেইটোও এটা সুগন্ধিযুক্ত বস্তুৱেই হয় আৰু এয়া মই দেখিছেনে শ্লাইজৰ এটা পেকেট আছিলে চীজৰ সেইটোও দি দিলোঁ এতিয়া এনেকৈ মিডিয়াম ফ্লেমত অকণমান সময় কিমান আপোনালোকে গ্ৰেভিটো ডাঠ কৰিব খোজে পাতলা কৰিব খোজে সেই হিচাপত ৰাখিলেই হ'ল ইমান যে সহজ নহয় এচাও কৰেগেনো দি দিলোঁ তেতিয়া একদম ধুনীয়া এটা সুগন্ধ ওলাই যায় আৰু গৰম গৰম ভাতৰ সৈতে খাবলৈ বহুত ভাল আমাৰ ইমান বেছি প্ৰিয় যে মোৰ ল'ৰা আৰু মই যদি অকলে থাকোঁ আমাৰ বৰ বিশেষ বনাবলৈ মন নগ'লে আমি দুয়োটাই এয়াকৈ খাওঁ আৰু সিও খুব বেছি ভাল পায় স্কুললৈ যোৱাৰ সময়তো আপোনালোকে ইমিডিয়েট বনাই দিব পাৰে ল'ৰা ছোৱালীয়ে খায়ো একেবাৰে হেঁপাহ পলুৱাই খাব বাৰু আপোনালোকে যদি খাই চোৱা নাই নিশ্চয় এবাৰ বনাই খাই চাবচোন দেই আৰু আৰু মোৰ ভিডিঅ'বোৰ যদি আপোনালোকৰ ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব দেই চেনেলটো আৰু কমেণ্ট কৰি জনাব আপোনালোকে খাইছেনে বাৰু এই ডিচটো এয়া চাওক ৰেডি হৈ গ'ল দেখিলে খাওঁ খাওঁ লগা হৈছেনে নাই বাৰু একদম ক্ৰিমি এটা টেক্সাৰ বাৰু আজিলৈ আহোঁ আশা কৰোঁ আপোনালোকৰ ভাল লাগিব বহুত ধন্যবাদ